দেবরাজ ব্রহ্মজ্যোতি মহামতি কাশ্যপ তরয় দেবরে অধিপতিময় দেব পুরন্দর হয় দেবরাজ মাতৃমোরে মহামতি অদিতি জননী জগতে আরাধ্যতেও ভুবন বন্দিতা দেবতার মঙ্গলের হেতু বিশ্বকর্তা ভুবন রক্ষকে পরম দেবতা দানে স্বর্ণপুরে অমরাবতীপুরে সরকত নিতে বাক করে প্রেম হাহি হোখর সম্ভোগে দেবগণ সঁচাকৈ নহয় জানো অমরাবতী অমৰৰ অমূল্য সম্পদ কিন্তু দেবগণ ব্ৰহ্মাৰ মুখৰ পৰা পাৰিছে জানিব কাশ্যপৰ ঔৰসে বয়ে মাতৃ ৰীতিয়ে জন্ম দিলে দুটি দৈত্য মহাভয়ংকৰ নাম দিলে হিৰণ্যাক্ষ আৰু হিৰণ্যকশিপু নাজানো দেবগণে পুনৰ স্বৰ্গত কি ঘটে অঘটনে দেৱতাৰ যোগ গৌৰৱত দেহ পুৰি মৰ্যাদানক দৈত্য মাতা দ্বিতীয়াজী উন্মাদিনী হৈ দেৱৰ অহিচিন্তি শুক্ৰাচাৰ্য ব্ৰাহ্মণৰ চাপিছে ওচৰ আৰু নিস্বাৰ্থ পূৰণৰ বাবে দৈত্যৰ গুৰু আচাৰ্য শুক্ৰই নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছে উদগনি ই অতি সত্য কথা দেৱৰাজ ইখা নলে দগ্ধ হৈ দৈত্য মাতা দ্বিতীয়াজী অধিকে নিষ্ঠুৰা দেৱমাতা অদিতিৰ অহিত চিন্তাই একমাত্ৰ কাব্য জীৱনৰ কি নহওক লাগে তাৰে বাবে সচকিত নহয় দেৱতা দেখা যাব সময়তে এনে ভয়ংকৰ সেই দ্বিতীৰ নন্দন হয় হওক হত দৈত্যৰ জনম তাৰ বাবে নকৰিবা অলপ অহংকাৰ কাৰণ সৃষ্টি স্থিতি কলয়ৰে গৰাকী যিজনী হয় যদি এই দেৱতাৰ সহায় লক্ষ দৈত্য আহিলেও নোৱাৰে কৰিব একো অনিষ্ট সাধন দেৱৰাজ দিয়ে যদি অনুমতি এটি কথা ক'ব খোজো মই বিশ্বকৰ্মা দেৱৰাজ আনন্দৰে দিছ অনুমতি দেৱৰাজ ভৱিষ্যত চিন্তা কৰি দেও সমাজৰ চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰৰ চৌপাশে ঘেৰাই নিৰ্মাণ কৰিম এক অভেদ্য দেৱাল উত্তম ভিন্ন ভিন্ন দেৱতাৰ আলয়সমূহ প্ৰবল মুকুতাৰে গাঁঠি নিজ হাতেৰে মই কৰিম নিৰ্মাণ অতি উত্তম পাচিৰ অলংগ দুৰ্গ ঠায়ে ঠায়ে সাজি প্ৰতিৰক্ষা বাহিনীৰ কৰিম মই সমাজ নিবাসী ধন্য বিশ্বকৰ্মা দেৱৰাজ শতবাৰে প্ৰশংসিছো তোমাৰ ভাগ্যবানে পালো আমি তোমাৰ শ্ৰেষ্ঠ শিল্পী দেৱ সমাজতে তোমাৰ হাতেৰে গোহাই অমৰাৱতীপুৰ জিলিকিব চিৰদিনে স্মৃতি চিহ্ন হৈ তোমাৰে
জয় গান গায় জয় দেৱৰাজ ইন্দৰ জয় জয় অমৰাৱতীপুৰৰ জয় জয় মহাবীৰগণৰ জয়